বগৰী পকাৰী পকি আছে। মই কেইটামান ছিঙি লওঁ আৰু ইয়াৰে পৰা মই কেনেদৰে আচাৰ বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি আছোঁ। ভিডিঅ'টো আগলৈ চাই থাকিব। আজি মই বনাম ভোট জলকীয়াৰ আচাৰ। সকলোৱেতো চিনি পায় আৰু ইতিমধ্যে বহুতে বনাইছে চাগে, কিং চিলি পিকল। গতিকে মোৰ সৈতে থাকক আৰু এই ভিডিঅ'টো চাওক আৰু শিকক, কোনোবা যদি নজনাকৈ আছে তেন্তে বলক আজিৰ ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। আৰু গোটেইজোপা মই চিঙি পেলাম। পকা বগৰী লগাৰী লাগি আছে, দেখিছেনে? বেলেগ বস্তু হোৱা হ'লে খাই খাই শিকি গ'ল হয়, কিন্তু জ্বলা জলকীয়া কেনেকৈ খোৱা হ'ব নহয় জানো। আৰু ইয়াৰ পৰা কেইটামান ছিঙি লওঁ, বছ হৈ যাব, ইমান দৰকাৰ নাই। আগে বনাই থোৱা আছেই যিহেতু, ভাবিলোঁ আপোনালোকৰ সৈতে মই কেনেদৰেনো বনাওঁ তাকে শ্বেয়াৰ কৰোঁ, আৰু সেইকাৰণে কেইটামান ছিঙি লৈছোঁ। ঘৰৰ জলকীয়া আছে যিহেতুকে, বছ হৈ যাব যেনে লাগিছে। আৰু পাঁচটামান ছিঙিলা, চব প্ৰত্যেকজোপাৰ পৰাই দুটা দুটামান ছিঙি লৈছোঁ দেই, চাই থাকক আপোনালোকে। আৰু এইখিনি এতিয়া মই ধুই আনিলোঁ। ধুই আনি অলপ দেৰি নহয়, এদিনেই ৰ'দ দিব লাগিব, কিন্তু ৰ'দটো ভালদৰে নাই। চাই লওঁ কি হয়, আগলৈ চাই থাককচোন আপোনালোকে। আৰু এইখিনি এতিয়া জলকীয়া, এই জলকীয়াখিনি মই এদিন এবেলামান শুকুৱাই ল'লোঁ, পানীটো একেবাৰে নাইকিয়া কৰি ল'লোঁ। আৰু এইখিনি মই এতিয়া কাটিম, ধুনীয়াকৈ কাটি আৰু ইয়াত কাটি ভৰাই যাম। সাৱধানে কাটিব, ভোট জলকীয়া হয়, বহুত পৰিব পাৰে, গতিকে আপোনালোকে সাৱধানে কাটিব। মইখিনি এতিয়া এনেদৰে কাটি লওঁ, দেখিছেনে, এনেদৰে কাটি লওঁ। আৰু তাৰপিছত দেখাই দিওঁ, এইখিনি বনাবৰ কাৰণে মই কাটি ল'লোঁ ধুনীয়াকৈ। আৰু এটা টেমা বৈয়াম ধুনীয়াকৈ ধুই শুকুৱাই লৈছোঁ, আৰু এতিয়া মই এইখিনি ভৰাই লওঁ। তাৰপিছত
আৰু এখিনি ইয়াত দিব কাৰণে লাগিব গৰম কৰি থোৱা মিঠাতেল আৰু ইয়াত মই চেপি ল'ম নেমু দুটুকুৰা থৈছোঁ দুটুকুৰা চেপি ল'ম আৰু লাগিব নিমখ আৰু ইয়াৰ বাহিৰে ইয়াত আৰু একো নিদিওঁ চাই থাকক মই এইখিনি ভৰাই ল'ম মই এনেদৰে বনাওঁ যিহেতু আপোনালোকৰ সৈতেও এনেদৰে শ্বেয়াৰ কৰিছোঁ কাটিছোঁ আৰু ডাইৰেক্ট তেল নিমখ আৰু যি যি দি ভৰাম আপোনালোকে দেখিয়ে থাকিব আৰু এই চেনেলটোলৈ যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে প্ৰথমতেই পায় আৰু এই ভিডিঅ'টো চাই এটা লাইক দিবলৈ নাপাহৰিব কাৰণ এই লাইক বোৰ পোৱাৰ পৰাই আমি উৎসাহ পাওঁ আৰু নেক্সট ভিডিঅ' বনাবলৈ গতিকে এটা লাইক দি উৎসাহিত কৰিবলৈ নাপাহৰিব আৰু তেন্তে আগলৈ চাই থাকোঁ তেলখিনি দি দিম কম হৈছে তেল জলকীয়াখিনি চাই কিন্তু তেলখিনি সদায় গৰম কৰি ঠাণ্ডা কৰিহে দিব এইখিনি গৰম কৰি ঠাণ্ডা কৰি লোৱা টাইমত আৰু এইখিনি এনেদৰে ভৰাই থৈ দিব আৰু দুদিনমান এসপ্তাহমান ভিতৰত দিব তাৰপিছত খাবলৈ বেছি ভাল হ'ব গেলিব আৰু ইয়াতে মই এতিয়া নেমুৰ ৰস চেপি দিম কাৰণ জলকীয়াবোৰ বহুত বেছিদিন থাকিলে কি হয় ইয়াৰ পৰা এটা বেয়া গোন্ধ ওলায় আৰু এই নেমুৰ ৰস দি থ'লে সেই গোন্ধটো নোলায় নহ'লে বা আপোনালোকৰ হাতত যদি ওচৰত যদি ভিনেগাৰ আছে ভিনেগাৰো দুচামুচমান দিব পাৰে মোৰ ওচৰত ভিনেগাৰ নাই আৰু নেমু ৰস দিয়াটো বেষ্ট হয় গতিকে মই ইয়াত নেমু ৰস চেপি দি থ'ম আপোনালোকে দিব পাৰে যদি ইচ্ছা কৰে নহ'লে বা ভিনেগাৰো দুচামুচ দি থ'ব পাৰে মই ইয়াত দুচামুচৰ টোখা নেমু ৰস দি থ'ম এইখিনি আৰু এটা কথা মন কৰিব আপোনালোকে যেতিয়াই ৰ'দা হ'ব তেতিয়াই ঢাকোনখন খুলিহে বা ঢিলা কৰিহে ৰ'দাব আৰু এইখিনি ৰেডি হৈ গ'ল আৰু এয়া এইখিনি বয়াম জলকীয়া ৰেডি হৈ গ'ল ৰেডাই ল'ম তাৰপিছতহে খাবলৈ ভাল হ'ব বেছি